two left feet, you know I always drop. The first thing a girl did was a bop, and the whole damn cake and the cherry on top. Shook up the bottom, made a good girl pop. You ain't even here to party. Ken in the club trying to pipe a Barbie. I don't wanna go, go, go with the flow. Back then until I touch my toes. I don't wanna roll, roll, roll the boat. Wrist full of rocks and I hope I float. Pick up yourself cause... Good morning, guys. So, as we are right to hold, Mohanapa Karenghar. As a rider, rider book, where is it? Bus follow here, sir. Ra, plan to Asile, pasta one was at the Zua, but as a good borrowed by Borba Didile. Pasta side a Monday with Hammer about Timili, ready who has to Bohun Rane and তাবেতিয়া হাত তাক মান 10 20 মান হৈছে থাকে এটা উলাইছো সেপনবা সেপনৰ গুটেখিনি লক খালো তাবা গৈছো ইয়াত তো ব্লকটো আজি বেছি দিখল নহব থাকে কাৰণ কাৰণ বোখণ্ড বটৰ বেয়া আজি এটা হৰু হৰু এক্সিডেণ্ট হৈ গল জং গৈ দেখা দিব আমাৰ সাইকেলিষ্টৰ অহম তাকিনি মাইকি মানে আজি খুন্দাই দিলে থাকে সো ইয়াত হৰু হৰু এক্সিডেণ্ট এটা আমার ফ্রেন্ডে হয় ওয়াই স্টুডিও রাখছিল না নালাগে একো নহয় বোলা লাহে লাহে যাবা পুরা এক্সিডেন্টটা সো হো হো লা দুটামান আহিছে সাইকেলিং কৰিব আমাৰ লগত মাইকী মানুহজনী খুন্দিয়াই দিলে তাৰপৰা কথা এটামান শুনালে আৰু একো নাই হৈ থাকে এনেকুৱা I'm going to go one day. Sasta, you do it. Hello, guys. What's up with Nelly Pagalo? Rasta Mosa, I decided. I'm going to have a second man. I'm going to go to the next one. I'm going to go to the next one. So, we're going to go 15 kilometers. Man, পাঁচশো গলে কে কিলোমিটার মান হয় আমার তারপর পনেরো মান হব ন হ্যাঁ পনেরো কিলোমিটার চলাই দিল আমার ঝলমাবা হ্যাঁ পনেরো পনেরো মানে হব তো গৈ আছো এটা হ্যাঁ চেইনটো কাটি দিম এজনে আছিলে এক্সিডেণ্ট কৰা কেনেকুৱা লাগিলে ফোন দিয়া হৈ যায় একো নাই ৰাইডিঙত হৈ যায় সৰু সুৰা ৰাস্তাটো মজা এফালে কোনোবা চাইকেলিং কৰিব আহিম বুলি ভাবা যদি পাৰিবা ইণ্ডাছ ৰাস্তা একদম ফ্ৰীৰ পৰা গাড়ী চাই ইমানকৈ নাচলে পাওঁ মই বেছি দূৰ নাই কাৰেংঘৰ 10 কিলোমিটাৰ হ'ব এবাৰ ছাগলী গৰু বহুত থাকে সেইকাৰণে অলপ প্ৰব্লেম হৈ যায় ছাগলী গৰু গোটেই চৰি ফুৰে দিগদাৰ অলপ চলাবলৈ কিন্তু মানুহ চানুহ তেনেকৈ গাড়ী চাই ইমানকৈ নাচলে এখন দিৰৈ নদীখন ভাল লাগিছে কৰিব লাগিব ন স্বামী গৈ আছিলে এতিয়া কাৰেং ঘৰলে তাৰপা ফ্ৰেণ্ডজনৰ কি হ'ল তাল মাৰিলে ন চকাটো পুৰা লাগি ধৰিছে একদম চকাত নুখুৰিছে হয়নে ৰখাই দিয়া অকলে নিয়া
পুরা ডাল হৈ গল দে এখন বনাই মিলি তারপর রখিব লাগিব লব দি তারপর যাম থাকি আগফালে গৈ আছে পাঁচফালেও আছে তো বেছি দূৰ নাই আৰু পাম কাৰেংঘৰ খানাটো ইয়াতে খাই দিম নেকি আহি আবা চাইকেলখন ঠিক হ'ল নে এতিয়া কেনেকুৱা লাগিছে মজা মজা চ বাইক লৈ ৰহ সোনপুৰা তিনিআলি চাইকেল বিয়া ৰখাই থৈছোঁ পুৰা অলপ ব্ৰেকফাষ্ট কল চল খাই আছোঁ চবে লৈ আহিছে চাইকেলবোৰ ৰখাই থৈছে ব্ৰো তো ইয়াত অলপ দেৰি ৰেষ্ট ল'ম চাগে তাৰপৰা কাৰেংঘৰলৈ যাম কাৰেংঘৰ চাবলৈ আজি সোমাব নিদিব চাগে বন্ধ থাকিব হয় নাই কাৰেংঘৰ বন্ধ থাকে ন আজি বলা বলা হেজন হেজনকে ওলাই দিয়া কাৰেংঘৰলৈ গৈ আছো আৰু বেছি দূৰ নাই কাৰেংঘৰলৈ কিমান দূৰ হ'ব কিমান দূৰ হ'ব কাৰেংঘৰলৈ দহ নহয় আৰু দুই তিনি হ'ব চাগে চ' ফাইনেলি 30 কিলোমিটাৰ চাইকেলিং কৰাৰ পিছত পাই গ'লো কাৰেংঘৰ কেনেকুৱা এক্সপিৰিয়েঞ্চ বঢ়িয়া বঢ়িয়া একদম ফাটি গৈছে গোটেই ৰাইডাৰখিনি বহি আছে ইয়াত চাইকেলবোৰ লাইনকৈ লগাই দিছোঁ ফটো চটো মাৰিবলৈ এইটো হ'ল কাৰেংঘৰটো গোটেইখিনি বহি আছে ৰেষ্ট ৰেষ্ট কৰিছে অলপ কেনেকুৱা কেনেকুৱা লাগিলে বগীবিলাকে একোৱে নহয় এইটো হয়নে হা একোৱে নাই এইবোৰ চাইকেলবোৰ দেখাই দিওঁ চ' সেইটোৱে হ'ল বিশ্ববিখ্যাত কাৰেংঘৰ আহোমৰ ৰাজত্বৰ এটা কীৰ্তিচিহ্ন বহুত জনপ্ৰিয় আহোমে 1698 বনাইছিলে চাগে এইটো তাৰপৰা ভাল ভিতৰলৈ সোমাব নিদিয়ে ক'ভিডৰ কাৰণে ধুনীয়া এইটো ইয়াৰ পৰা দেখাই দিওঁ ক'ভিডৰ কাৰণে সোমাব নিদিয়ে চব বন্ধ কৰি থৈছে ইয়াত অকণমান দেৰি ৰেষ্ট কৰিম তাৰপৰাও যামগৈ চাগে শিৱসাগৰলৈ যাম মই নাযাওঁ চাগে চিয়'ৰ নহয় মই ঘৰলৈ ঘূৰি দিম কাম দুটামান আছে ভিতৰলৈ সোমাব পৰা হ'লে দেখালোঁ হয় ভালকৈ ভিতৰলৈ সোমাব নোৱাৰোঁ কাৰণে বাহিৰৰ পৰা অলপ চাই লওক চ' ইয়াত অলপ দেৰি ৰেষ্ট কৰিলোঁ তাৰপৰা কাৰেংঘৰটো চালোঁ ফটো চটো মাৰিলোঁ তাৰপৰা এতিয়া ওলাই দিম আৰু শিৱসাগৰ ফালে যাবা ন তাৰপৰা মই ঘৰলৈ ঘূৰি দিম চাগে তাৰপৰা এইবোৰ ৰাইডাৰ কেইজন গৈ আছে চব ওলাইছে ব্লগটো ভাল পালা যদি লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবা আহি থাকিব এনেকুৱা ব্লগ টেক কেয়াৰ